সকলোৱে নিশ্চয় ভালেই আছে চাগৈ। আজি আপোনালোকক মই দৰ্শন কৰাব বিচাৰিছোঁ তিনিচুকীয়াৰ টিলিঙা মন্দিৰ। আমি আহি টিলিঙা মন্দিৰ পালোহি। টিলিঙা মন্দিৰ পাই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ টিলিঙা মন্দিৰৰ কিছু দৃশ্য। চাওঁ আহক সকলোৱে মিলি আজি টিলিঙা মন্দিৰ দৰ্শন কৰোঁ আহক। এয়া টিলিঙা মন্দিৰ গেটৰ সন্মুখৰ গেট। চাওক কি সুন্দৰ লাগিছে গেট। গেটৰ ভিতৰত আমি লাহে লাহে ভিতৰলৈ এতিয়া সোমাই যাম। এয়া চাওক গেটৰ ভিতৰলৈ গৈ আছোঁ, আগবাঢ়ি গৈ আছোঁ। চাওক কি সুন্দৰ লাগিছে, চাওক কি সুন্দৰ পৰিৱেশ। চাওকচোন দেখিলে কিমান। এয়া আমি গেটৰ ভিতৰত সোমাই পৰিলোঁ। এয়া চাওক টিলিঙা মন্দিৰৰ সম্পূৰ্ণ দৃশ্য, কি সুন্দৰ লাগে চাওক। মনটো এনেই আপোনাৰ আনন্দিত হৈ পৰে। মন্দিৰ বুলি ক'লে এনেই ভাল লাগে। এতিয়া চাওক ইয়াত আৰু ভক্তবৃন্দৰ ভিৰ হৈ আহিছে। ভক্তবৃন্দই নিজৰ নিজৰ মনোবাঞ্ছা পূৰণৰ কাৰণে কিছুৱে চাওক ৰচি বান্ধিছে। কোনোবাই আপোনাৰ এয়া টিলিঙা, চাৰো চাইডে আপুনি দেখিছে টিলিঙা, আৰু টিলিঙাখিনি ইয়াত মানে এটা প্ৰসিদ্ধ বুলি কোৱা হয় যে টিলিঙা বান্ধি যদি মনৰ কিবা বিচৰা হয় তেনেহ'লে ই সম্পূৰ্ণ হয় বুলি এটা বিশ্বাস আছে। আপুনি যি ভাবিব সেই সবা কথা সিদ্ধি হয় বুলি এটা বিশ্বাস চলি আছে, পুৰণি যুগৰ পৰাই চলি আছে। আৰু চাওক ভক্তবৃন্দই কেনেকৈ লাইন লগাইছে, লাইন পাতি শাৰী পাতি আছে, শাৰী পাতি পাতি সকলোৱে পূজাৰীৰ নিয়ম নীতি মানি, আজিকালি ক'ভিডৰ কথা আছে গতিকে ক'ভিডৰ নিয়ম নীতি মানি সকলোৱে এনেদৰে পূজা অৰ্চনা কৰি আছে। আৰু এয়া চাওক সকলোৱে কৰি থকা দেখা পাইছে আপোনালোকে। এতিয়া দেখিব টিলিঙাখিনি চাওকচোন, টিলিঙা এয়া চাওক টিলিঙা বান্ধি আছে। টিলিঙা বান্ধি তেওঁলোকে তেওঁলোকৰ নিজৰ মনৰ বাঞ্ছা তেওঁলোকে ভগৱানৰ আগত প্ৰকট কৰিছে। এয়া চাওক ভক্তবৃন্দক চাওক কি সুন্দৰ লাগিছে। কিছুৱে ভিডিঅ' মৰাত ব্যস্ত, আৰু এয়া চাওক ৰাস্তাৰ বাহিৰৰ পৰা আকৌ ৰাস্তাৰ দৃশ্যটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু এয়া চাওক একবাৰ গোটেই দৃশ্যচোন দোকানখিনি ইয়াতেই আপোনালোকে সকলো পাব, একো বস্তু লৈ আহিব দৰকাৰ নাই, ইয়াতেই পূজাৰ সকলো সামগ্ৰী পাব আৰু সকলো সুবিধা পাব। চাওক কি সুন্দৰকৈ সজাই ৰাখিছে দোকান, সকলো ইয়াতেই সুবিধা পায়, সকলো ইয়াতে কিনিব। কিনি আপোনালোকে এনেকৈ লাহে লাহে ভিতৰলৈ সোমাই যাব। মই একবাৰ ভিতৰত সোমাই আকৌ আহিলোঁ, আহি আকৌ আপোনালোকক দুবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ গোটেই সম্পূৰ্ণ মন্দিৰটো। এয়া মই প্ৰসাদ লৈ গৈ মন্দিৰৰ ওচৰত প্ৰসাদ অৰ্পণ কৰিবলৈ ৰৈ আছোঁ। এই প্ৰসাদ অৰ্পণ কৰিম। প্ৰসাদ অৰ্পণ কৰাৰ পিছতেই এডাল ৰছী বান্ধি আৰু এটা টিলিঙা বান্ধি মনৰ কামনা মোৰ যি মনত আছে তাক মই প্ৰকট কৰিম ভগৱানৰ আগত। এয়া চাওক সন্মুখৰ দৃশ্য কি সুন্দৰ লাগিছে। সকলোৱে কেমেৰা কৰাটো ব্যস্ত আছে আজিকালিতো জানেই, আপোনালোকৰ ফটোৰ বিশেষকৈ ফটো সকলোৱে ব্যস্ত ফটোত উঠাত। মই দেখাব চেষ্টা কৰিছোঁ টিলিঙাখিনি চাওক, চাৰিওকাষে চাওক কি ধৰণে টিলিঙা বন্ধা আছে, কি ধুনীয়া লাগে, কি টিলিঙা সকলোৱে, হাজাৰ হাজাৰ টিলিঙা চাওক, হাজাৰ হাজাৰ টিলিঙা। এয়া ভক্তবৃন্দই এতিয়া দেখাম আপোনালোকক, ভক্তবৃন্দই কেনেকৈ ধূপ ধূনা লগোৱা দেখাম এতিয়া আপোনালোকক। আপোনালোকে চাব প্ৰথমতে চাওক কি টিলিঙাখিনি চাওক কি ধুনীয়া লাগি আছে, চাবৰ বাবে কি ধুনীয়া, চাওক ওপৰৰ দৃশ্য চাওক কি ধুনীয়া লাগে। নিশ্চয় যিসকলে দেখিছে তেওঁলোকেও একবাৰ আৰু দৰ্শন কৰক, আৰু যিসকলে দেখা নাই নিশ্চয় একবাৰ আহিব, আহি ইয়াৰ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব আৰু আপোনালোকৰ যি মনৰ বাঞ্ছা আছে সেইটো মনৰ বাৰ্ষা পূৰণ হ'ব। আপোনালোকে আহি ইয়াত একবাৰ নিশ্চয় আহি দৰ্শন কৰি যাব আৰু নিজৰ নিজৰ মনৰ বাঞ্ছা পূৰণ হওঁতে ভগৱানক প্ৰাৰ্থনা কৰিব। আৰু চাওক এয়া ধূপ বন্তি জ্বলাই আছে, এনেদৰে ক'ভিড প্ৰকল্পৰ নীতি মানি চাওক সকলোৱে দূৰ দূৰকৈ খাৰা হৈছে, সম্পূৰ্ণ খাৰা হৈ শাৰী পাতিছে আৰু এনেধৰণে নীতি নিয়ম মনাই আছে। এয়া চাওক ঘণ্টি বজাইছে, ঘণ্টি বজাই আগলৈ বাঢ়ি গৈছে। আৰু এয়া টিলিঙাখিনি চাওক কি সুন্দৰ লাগে, চাওক টিলিঙাখিনি চাওকচোন, সকলোৱে এনেধৰণে আহি ইয়াত টিলিঙা বান্ধে। যিসকল অহা নাই আহিব, আহি আপোনালোকে নিশ্চয় ইয়াত একবাৰ দৰ্শন কৰি যাব, খুব মনটো ইমান আপোনাৰ আনন্দিত হ'ব ইয়াত অহাৰ পিছত, আপুনি নিজে আপুনি উপভোগ কৰিব কি ধুনীয়া লাগে। চাওক এয়া টিলিঙা, যিমান টিলিঙা বান্ধিছে সকলো টিলিঙা চাওক
এনেকুৱা হৈছে জেগা নোহোৱা হৈ পৰাৰ কাৰণে টিলিঙা এজেগাত আনি ৰাখিব লগা হৈছে। ইয়াত টিলিঙা তেনেকৈ টেম কৰি ৰাখিছে। ভক্তবৃন্দলৈ অনুৰোধ, যদি ভিডিঅ'টো ভাল লাগে, যিসকল নতুন আহিছে তেওঁলোকে ছাবস্ক্রাইব কৰি দিব আৰু লাইক কৰিব, কমেণ্ট কৰিব। ধন্যবাদ।